নমস্কাৰ লৈ আছো ৰুত সংবাদ ষ্টুডিঅত পৰাস্মিতা বোকাখাটৰ আৰক্ষী এনকাউণ্টাৰ শিক্ষকৰ গুলি চালনাৰ ঘটনাত আটক কৰা অভিযুক্ত লৈ আৰক্ষীৰ গুলি গুলিবিধ যুৱকজন বাবু পাকিয়া বৃহস্পতিবাৰে দিন ডকাইতৰ গুলিত আহত হৈছিল এজন শিক্ষক দ্বিতীয় দিনাও জম্মু কাশ্মীৰৰ সেনা বাহিনীৰ সৈতে অব্যাহত সন্ত্ৰাসবাদীৰ গুলীয়াগুলি সংঘৰ্ষত নিহত হৈছে লস্কৰ ই তৈবাৰ পাঁচটা সন্ত্ৰাসবাদী সন্ত্ৰাসবাদীৰ বিৰুদ্ধে যৌথ অভিযান অব্যাহত ৰাখিছে নিৰাপত্তাৰক্ষীয়ে পুনৰ বিৰোধীসকলৰ গুৰুত্বপূৰ্ণ বৈঠক ৰাজধানী হোটেল বাৰাক বৈঠকত মিলিত হৈছে সন্মিলিত বিৰোধী কমনছৰ আটাইকেইটা দলে অংশগ্ৰহণ কৰিছে এই বৈঠকত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তৃতীয় মন্তব্যৰ বিৰুদ্ধে ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব এ ইউ ডি এফ গুৱাহাটী উচ্চ ন্যায়ালয়ত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে মানহানিৰ গোচৰ ইউ ডি এফৰ এ আই ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমলক উদ্দেশ্যি কটু মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীয়ে এ আই ইউ ডি এফৰ সিদ্ধান্তৰ পিছতে প্ৰতিক্ৰিয়া শাসকীয় নেতাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোৱা আজমল হক কোন কাক উদ্দেশ্যি মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰিছিল এই কথা বুজাই দিলে মন্ত্ৰী পীয়ুষ হাজৰিকা আৰু বিধায়ক দিগন্ত কলিতাই বিজেপিয়ে ভয় খাইছে বাবেই আজমলক ফিল্ডত নমাইছে হিন্দুত্বৰ কথা কোৱা বিজেপিয়ে কিয় এৰেষ্ট নকৰে আজমলক হিন্দু মুছলমানৰ ৰাজনীতি কৰি আকৌ নিৰ্বাচন খেলিব বিজেপিয়ে প্ৰতিক্ৰিয়া অখিল গগৈ দেওবাৰ বিশ্বকাপ ক্ৰিকেটৰ ফাইনেলত মুখামুখি হ'ব ভাৰত আৰু অষ্ট্ৰেলিয়া আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত হ'ব বিশ্বকাপ খিতাপ দখলৰ যুঁজ দুবাৰৰ চেম্পিয়ন ভাৰত এবাৰ হট ফেভাৰেট কিন্তু পাঁচবাৰৰ চেম্পিয়ন অষ্ট্ৰেলিয়া সহজ প্ৰতিদ্বন্দ্বী নহয় আৰম্ভণিতে প্ৰথম দুখন খেলত পৰাস্ত হোৱা অষ্ট্ৰেলিয়াই ক্ৰমাগতভাৱে পাঁচখনকৈ খেলত বিজয় সাব্যস্ত কৰি প্ৰৱেশ কৰিছে ফাইনেলত পুত্ৰ ডাৰ্গাপত নিহত পিতৃ শোণিতপুৰৰ অসম অৰুণাচল সীমান্তৱৰ্তী কয়লা জুলিত নিশা সংঘটিত হৈছে উক্ত হত্যাকাণ্ড পুত্ৰ দৈমালু বড়োৰ আক্ৰমণত পিতৃ ৰিতমল বড়োৱে মৃত্যু সাৱটি লৈছে পাৰিবাৰিক কণ্ডলৰ বাবে এই ঘটনা সংঘটিত হৈছে ডিঙৰ চাঞ্চলকৰ হত্যাকাণ্ডত দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ গ'ল যুৱতীক ধূপগুৰি কলনী বস্তিত উদ্ধাৰ মৃতদে কোনো দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ উদ্ধাৰ হোৱা মৃতদেহটো ধূপগুৰি পথাৰৰ এগৰাকী যুৱতীৰ মৃতদেহত বহুকেইটা আঘাতৰ চিন স্পষ্ট গোলাঘাটৰ নিচামুক্তি কেন্দ্ৰত অঘটন চন্দ্ৰনগৰস্থিত গড গ্ৰেচ ফাউণ্ডেশ্যনত এজন যুৱকৰ আত্মহনন মৃত যুৱকজন শ্বিলঙৰ হাৰবাট ৰেনগাইজ লিংডু ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে বঙাইগাঁও ৰেল ষ্টেচনৰ সমীপত মৃতদেহ উদ্ধাৰ এতিয়ালৈকে উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয় মৃতদেহ উদ্ধাৰ পিছতে বঙাইগাঁৱত চাঞ্চল্য শিৱসাগৰ পৌৰসভাৰ চাফাই কৰ্মীসকলে আজি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে চাফাই কৰ্মীসকলৰ দৰমহা বৃদ্ধি চাফাই কৰ্মীৰ সংখ্যা বৃদ্ধিৰ দাবীত হাতে হাতে ঝাৰু লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে কৰ্মবিৰতি পালন কৰি সাব্যস্ত কৰিছে প্ৰতিবাদ বৰপেটা ৰোডৰ শিমলা গুৰি আৰু খীৰ গিজালত পৰিছে দুটাকৈ এ টি এম প্ৰবঞ্চক দুই প্ৰবঞ্চকৰ বাজেয়াপ্ত কৰা হৈছে 35খনকৈ এ টি এম কাৰ্ডসহ দুটাকৈ মোবাইল ফোন শিমলাগুৰি আৰক্ষী পহৰা চকীৰ ভাৰপ্ৰাপ্ত বিষয়া মণিৰাম ডেকাৰ নেতৃত্বত চলিছিল এই অভিযান অচি কম্পিউটাৰ বিষয়ক লৈ বিপদত ৰাজ্যৰ হাজাৰ হাজাৰ দশম শ্ৰেণীৰ শিক্ষাৰ্থী অক্টোবৰৰ পৰা ৰাজ্যৰ বহু স্কুলত নাই কম্পিউটাৰ শিক্ষক ঠিকাভিত্তিক শিক্ষকৰ ম্যাদ উকলি যোৱাত বন্ধ হৈ পৰিছে কম্পিউটাৰ শিক্ষা শিৱসাগৰত আফ্ৰিকান চুৱাইন ফিভাৰ প্ৰাদুৰ্ভাৱ চুৱাইন ফিভাৰত আক্ৰান্ত হৈ মৃত্যু ঘটিছে শ শ গাহৰিৰ শিৱসাগৰত গাহৰি মাংস ক্ৰয় বিক্ৰয় আৰু সৰবৰাহ প্ৰশাসনে আৰোপ কৰিছে নিষেধাজ্ঞা নিষেধাজ্ঞা ভংগ কৰিলে 188 ধাৰা অনুসৰি দণ্ড বিহিব প্ৰশাসনে ৰাজ্যত বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ আজি আৰু কাইলৈ ৰাজ্যৰ বিভিন্ন স্থানত হালধীয়া ৰঙৰ এলাৰ্ট জাৰি কৰিছে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই অসমৰ লগতে মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাতো হালধীয়া ৰঙৰ এলাৰ্ট জাৰি কৰা হৈছে 19 আৰু 20 নৱেম্বৰত নাই বৰষুণৰ সম্ভাৱনা সদৌ অসম ছাত্ৰ সন্থাৰ অনাগত মৰিগাঁও অধিৱেশনত কাৰ্যকৰী হ'ব পূৰ্বৰ দুলীয়াজান অধিৱেশনৰ প্ৰস্তাৱ 40 বছৰ ঊৰ্ধৰ কোনো ব্যক্তি থাকিব নোৱাৰিব সদৌ অসম ছাত্ৰ সন্থাত এই ক্ষেত্ৰত কোনো দ্বিপদ নাই বুলি উল্লেখ কৰিলে বৰ্তমানৰ আছু ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মাই মহানগৰ অব্যাহত আছে নিষিদ্ধ ড্ৰাগছৰ বেহাই আছো জি আৰু গড়চুক আৰক্ষীয়ে 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গড়চুকত অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে দুই সৰবৰাহ কৰি ধৃত নাজি উদ্দিন আলী আৰু ৰিংকু আলী জব্দ সন্দেহজনক দুই পেকেট হেৰইন হোজাইত বাইক চোৰক গ্ৰেপ্তাৰ আৰক্ষী ধৃত বাইক চোৰটো বৰপুখুৰী অঞ্চলৰ জিয়াৰুল হক চোৰটোৰ জিমাৰ পৰা উদ্ধাৰ এখন বাইক এজন অচিনাক্ত লোকৰ পৰা বাইকখন 1500 টকাৰ ক্ৰয় কৰা বুলিহে মন্তব্য কৰিছে অভিযুক্ত লোকজনে গোৱালপাৰা লক্ষীপুৰত বন্য ৰুচুৰ দপদপনী কাটি তহিলং কৰিলে 17ডালকৈ শাল গছ আৰক্ষী জালত দুই অভিযুক্ত লোক ধৃত লোক দুজন হৈছে হুৰুকা চুমি গাঁৱৰ ৰিবিয়াল হক আৰু চাহাজুল হক নিৰ্বাচনৰ মাজতে ছত্তীশগড়ত বিস্ফোৰণ ৰায়পুৰৰ সমীপৰ ধামতাৰীত আই ই ডি বিস্ফোৰণ বিস্ফোৰণৰ পিছতে অঞ্চলটোৰ ৰাইজৰ মাজত সৃষ্টি হৈছে তীব্ৰ আতংকৰ মধ্যপ্ৰদেশ আৰু ছত্তীশগড় বিধানসভাৰ নিৰ্বাচনৰ ভোটগ্ৰহণ অব্যাহত মধ্যপ্ৰদেশত 35টাকৈ সমষ্টিত হ'ব ভোটগ্ৰহণ ছত্তীশগড়ত 17টাকৈ সমষ্টিত দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ মধ্যপ্ৰদেশত বিজেপি আৰু কংগ্ৰেছৰ মাজত হ'ব মূল যুঁজ মন্ত্ৰী জয়ন্তমালা বৰুৱাক পুনৰ কটাক্ষ বিধায়ক ৰকিবুল হুছেইনৰ মন্ত্ৰী জয়ন্তমালা বৰুৱাক অহংকাৰী বুলিলে হুছেইনে সংবাদমেলত নিজকে কেবিনেট মন্ত্ৰী বুলি তিনিবাৰ কোৱা বুলিও কটাক্ষ বিধায়কজনক
Israel Hamasor Juthogle Prathanmantri Narendra Modi Voice of Global South Virtual Summit on Hongkongan Prathanmantri Israel Upor Hamasor Akromon Gorihona Khatarna Korikor Protokol Hinsa Gorihona Bharat Samogrit Putinika Bhankar Pod Durghatana Niyantran Hirwai Dog Khawai Bagori Durkhaba Durghatana Gurutor Habe Ahanto 5 Jon Jatri Bazkhonot Ase Most 25 Jon Koi Jatri Durghatanat Onno Jatri Sokolo Kom Beshi Porimane Ahanto Hoy প্রকাশবি পৰিচালক হেমন্ত দাসৰ দেহাৱসান মৃত্যু সময়ত বয়স আছিল 77 বছৰ দীৰ্ঘদিন ধৰি অসুস্থতাৰ আছিল হেমন্ত দাস জুজ গৰুকে আৰু মিগনাভি আদি ছবিৰ পৰিচালক আছিল হেমন্ত দাস একতিকৰণৰ দিশে এবাৰ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘ নতুনকৈ আসাম ষ্টেট স্কুল এডুকেশ্বন বোৰ্ড গঠনৰ সিদ্ধান্ত কেবিনেটৰ 5 ফেব্ৰুৱাৰী পৰা অসম বিধানসভাৰ বাজেট অধিৱেশন এবাৰ অসম উচ্চতৰ মাধ্যমিক সংসদৰ একত্ৰীকৰণক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ বেগুৱে অসম ৰাজ্য বিদ্যালয় শিক্ষা পৰিষদ কেনেদৰে পৰিচালনা হ'ব সেই সন্দৰ্ভত মন্তব্য শিক্ষামন্ত্ৰী আগবঢ়ায় গুৱাহাটী সঞ্জীৱনী হস্পিটেলৰ আয়কৰ বিভাগৰ অভিযান হস্পিটেলৰ আয়ক লৈ চলিল অভিযান অভিযানত আয়কৰ বিভাগে জব্দ কৰিছে বহু নথি পত্ৰ নিশালৈকে চলিল আয়কৰ অভিযান হস্পিটেলৰ সঞ্চালক ভৱেন চৌধুৰীৰ ঘৰতো চলিব পাৰে অভিযান গোলাঘাটৰ খুমটাৰ আৱৰঘাটত বন্যহস্ত্ৰী উপদ্ৰৱ বন্যহস্ত্ৰী বিনীত ৰজনী কথা আছে ভোলাগুৰি আৱৰঘাটৰ গয়া ৰাজ্যে ধনচুলি নদী পাৰ হৈ জনাঞ্চলৰ প্ৰৱেশ ঘটিছে বন্যহস্ত্ৰীয়ে উপদ্ৰৱ চলাইছে নৱেম্বৰ মাহতে ৰাস পাছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ ব্ৰহ্মপুত্ৰৰ ধমনী স্বৰূপ বৰ নদীয়েও ফলাইছে পুতি কামৰূপ লেঙাত বৰ নদী সুতি ফলাই গতি কৰিছে অন্য দিশে যাৰ ফলশ্ৰুতিত লেঙাৰ কৃষকৰ হাহাকাৰ অৱস্থা সৃষ্টি কামৰূপ জিলা ছাত্ৰ সন্থাৰ সভাপতি হিচাপে নিৰ্বাচিত নৱজ্যোতি দাস নৱজ্যোতিক লৈ ইফা হাজো অঞ্চলী ছাত্ৰ সন্থাৰ বিজয় উল্লাস কাৰ্য হৈছে হাজো অঞ্চলী ছাত্ৰ সন্থাৰ দীৰ্ঘ সময় ধৰি প্ৰতিনিধিত্ব কৰি অহা নৱজ্যোতি দাসে সভাপতি হিচাপে নিৰ্বাচিত হোৱা নিশা হাজোৰ পাখা মেলা চকত বিপুলভাৱে আদৰণি জনোৱা হয় বিজনীৰ উত্তৰ অঞ্চলত বন্যহস্ত্ৰীৰ উপদ্ৰৱ বন্যহস্ত্ৰীয়ে বিস্তৰ ক্ষতি সাধন কৰিছে গঞা ৰাইজৰ ঘাটি এক ঠাইত অভিলম্ব কৰিছে কলৰ বাগান প্ৰতিনিশা খাদ্যৰ সন্ধানত মানৱ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহে আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাত উজ্বলি উঠিল ৰহাৰ বাৰ পুজিয়াৰ এগৰাকী মহিলা ফিলিপাইনছত অলপতে অনুষ্ঠিত হোৱা মাষ্টাৰ এথলেটিক্স ইণ্টাৰনেশ্যনেল গেমছ 2023 ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰি দৌৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা 32 বছৰীয়া মহিলা প্ৰমীলা দাসে এটা ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে ৰাষ্ট্ৰীয় ক্ৰীড়াত পুনৰ জিলিকিল অসম সন্তান গোৱাত অনুষ্ঠিত 37 সংখ্যক ৰাষ্ট্ৰীয় গেমছত আৰু চাৰি এতিয়া পুনৰ পদক লাভ কৰিবলৈ সক্ষম হয় বাক্সাৰ বৰমাৰ যুৱ খেলুৱৈ ঋতুমণি স্বৰ্গীয়াৰীয়ে ঋতুমণিক লৈ গৌৰৱান্বিত বাক্সাৰ আজি আদালতত হাজিৰ হ'ব লাগিব প্ৰতীক হাজেলা এনআৰচি কেলেংকাৰী সন্দৰ্ভত আদালতত হাজিৰ হ'বলৈ নিৰ্দেশ কামৰূপৰ অতিৰিক্ত জিলা ও সত্ৰ ন্যায়াধীশৰ এনআৰচিৰ প্ৰাক্তন সমন্বয়ক প্ৰতীক হাজেলা কামাখ্যাৰ ভয়ংকৰ অগ্নিকাণ্ড মন্দিৰৰ পাৰ্কিঙৰ ওপৰত অগ্নিকাণ্ড সংঘটিত হৈছে পাঁচখনকৈ দোকানত এই অগ্নিকাণ্ড পঞ্জাৱ নেশ্যনেল বেংকৰ এটিএমতো অগ্নিকাণ্ড তিনিখনকৈ অগ্নিপাৱক বাহিনীৰ গাড়ীয়ে নিয়ন্ত্ৰণ কৰিছে মহানগৰীৰ 11 কোটি টকাৰ হেৰইন জব্দ এখন টাটা ডি আই বাহনৰ পৰা জব্দ হেৰইনখিনি 98টা পেকেটত জব্দ কৰা হৈছে হেৰইনখিনি জব্দকৃত হেৰইনখিনিৰ পৰিমাণ 1 কেজি 350 গ্ৰাম ঘটনা সন্দৰ্ভত 2 সৰবৰাকাৰীক আটক কৰা হৈছে ধৃত তমিজুৰ ৰহমান আৰু আব্দুল ৰহিম কোকৰাঝাৰত কোনেও ৰুধিব নোৱাৰে নৱ কুমাৰ শৰণীয়া বিজেপি ইউ পি পি এল ফেক্টৰী নহয় নৱ কুমাৰ শৰণীয়াৰ বাবে কোকৰাঝাৰত তৃতীয়বাৰৰ বাবে জিকিব বুলি ভৱিষ্যৎবাণী কৰি বৰমাদেৱ মতব সাংসদ নৱ কুমাৰ শৰণীয়া পৰাজবুৰক মূল খুটিলৈ আহ্বান জনালে কোকৰাঝাৰৰ সাংসদ নৱশৰণীয়া আলফা স্বাধীনক আলোচনাৰ মাজেৰে সমস্যা সমাধানৰ আহ্বান প্ৰাক্তন আলফা নেতাজনৰ ৰাজনীতিলৈ যাব বিচৰা আলোচনাপন্থী আলফা নেতাক শুভেচ্ছা জনালে সাংসদ নৱ কুমাৰ শৰণীয়াই নলবাৰীৰ ৰাস মহোৎসৱৰ প্ৰস্তুতি তুংগ ৰাসলৈ চলিছে জীৱন্ত ৰাস আৰু ভাওনাৰ প্ৰশিক্ষণ স্থানীয় যুৱক যুৱতীৰ দ্বাৰা অনুষ্ঠিত হ'ব জীৱন্ত ৰাস 26 নৱেম্বৰৰ পৰা 13 দিনীয়াকৈ অনুষ্ঠিত হ'ব নলবাৰীৰ ৰাস হৰি মন্দিৰৰ ৰাস মহোৎসৱ বাইহাটা চাৰিআলিৰ সমীপৱৰ্তী পুথিমাৰীটো চলিছে মৃন্ময় মূৰ্তি ৰাসৰ প্ৰস্তুতি 41 সংখ্যক বৰ্ষত 9 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব ৰাস মহোৎসৱ ইতিমধ্যে মৃৎশিল্পীসকল ব্যস্ত হৈ পৰিছে প্ৰতিমাত প্ৰাণ দিয়াত কৰ্মৰে পৰিচৰিছে গহপুৰৰ এগৰাকী মহিলা এটা ই ৰিক্সা চলাই পোহপাল দিছে পৰিয়াল কৰ্মোদ্যমী সংগীতাই আদৰ্শ হৈ পৰিছে নিবনুৱাসকলৰ বাবে গহপুৰ হাবাজানৰ সংগীতে পুৱা গধূলি ই ৰিক্সাৰ জৰিয়তে যাত্ৰীৰ লগতে অনা নিয়া কৰিছে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী পাঠ্যপুথি শিক্ষাৰ লগতে প্ৰেক্টিকেল শিক্ষাৰ ক্ষেত্ৰত গুৰুত্ব নুমলীগড় এখন চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী বিদ্যালয়ৰ আটল টিংগুৰি লেবত গ্ৰহণ কৰিছে ন অত্যাধুনিক যন্ত্ৰ প্ৰস্তুত কৰিছে মোবাইল ব্লুটুথৰে চলাব পৰা গাড়ী অট'মেটিক লাইট ৰবট অট'মেটিক বেল ইত্যাদি নলবাৰী জিলা আয়ুক্তৰ কাৰ্যালয়ৰ উখল মাখল পৰিৱেশ বেটি বেচা বেটি পঢ়াও আঁচনিৰ অধীনৰ নলবাৰী জিলা প্ৰশাসনৰ অভিনৱ পদক্ষেপ 30 নৱেম্বৰত একেলগে নলবাৰী হৰি মন্দিৰত হ'ব দৰ্শন কৰি দিয়া অভ্যৰ্থনা অনুষ্ঠানৰ আয়োজন কৰিছে জিলা
মহানগরী নারেঙ্গিত হিঙ্গুল থিয়েটার দ্বিতীয় দিনার প্রদর্শিত চকু নাটকলৈ রাইজৰ বিপুল সঁহাৰি দুটাকৈ দৰ্শনীত প্ৰদৰ্শিত হল এখনকৈ নাট প্ৰথমটো পেনেলত দৰ্শকৰ বিপুল সঁহাৰি পাই উৎসৃত হৈ পৰিছে থিয়েটাৰখনৰ প্ৰযোজকৰ লগতে কলাকুশলী কান্ধত ঢোল লৈ তাল বজায় কঁকালত কঁকাল ভাঙি বিমতীৰ সৈতে নাচি মজগুল হল বিদেশী পৰ্যটক স্থানীয় বিহু দলে বিদেশী পৰ্যটকক দিলে ঢোল বাদন প্ৰশিক্ষণ কলিয়াবৰৰ শিলিখাটত বিহু নাচি আত্মহাৰা হল বিদেশী পৰ্যটক বিহু দলটিলৈ আমেৰিকাৰ পৰ্যটকে মৰমতে আগবঢ়ালে নগদ ধনৰ পুৰস্কাৰ মৌ পালনে অৰ্থনৈতিক বিপ্লৱ ঘোষণা কৰিছে ভাৰত ভূটান সীমান্তৰ 2 নং শুক্লাই গাঁৱৰ মহেশ চমুৱাই অসমৰ বিভিন্ন প্ৰান্তত মৌৰ বাঁহ আৰু মাখি যোগান ধৰি আহিছে মহেশ চমুৱাই মৌ পালনেৰে প্ৰতি বছৰে 7.8 লাখ টকা উপাৰ্জন কৰিছে মহেশ চমুৱাই মহানগৰী দীপৰ বিলত ৰেইজিং ছান ৱাটাৰ ফেষ্ট ৰিভাইজিং চৰাইঘাট 2023 জলক্ৰীড়া অনুষ্ঠানৰ অংশ হিচাপে দীপৰ বিলত মুকলি কৰা হৈছে কাৰ্যসূচী অসম চৰকাৰ আৰু ভাৰতীয় সেনাই যৌথভাৱে গ্ৰহণ কৰিছে মহানগৰী পাঞ্জাৱাৰী স্থিত শিল্পগ্ৰামত শুকুৰবাৰে শক্তি সংৰক্ষণ বিষয়বস্তুৰ ওপৰত অনুষ্ঠিত কৰা হৈছে এখন ৰাজ্যিক ভিত্তিত চিত্ৰাংকন প্ৰতিযোগিতা ৰাজ্যৰ সহস্ৰাধিক বিদ্যালয়ৰ পৰা নিৰ্বাচিত মুঠ 100 গৰাকীয়ে আজি ৰাজ্যিক পৰ্যায়ৰ চিত্ৰাংকন প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰাৰ সুবিধা পায় দক্ষিণ আফ্ৰিকাক ছেমি ফাইনেল পৰ্বে পৰাস্ত কৰি ফাইনেলত প্ৰৱেশ কৰিছে কেংগেৰু বাহিনীয়ে প্ৰথমে বেটিং কৰি দক্ষিণ আফ্ৰিকাই অষ্ট্ৰেলিয়াক বাহি দিছে 212 ৰাণৰ লক্ষ্য 19 নম্বৰৰ পৰা টীম ইণ্ডিয়াৰ সৈতে বিশ্বকাপৰ ফাইনেলত নামিব কেংগেৰু বাহিনী জিএমচিচৰ আটক তেজৰ 10টাকৈ দালাল 10 জনে এটা চক্ৰৰ দালাল চলাই গৈছিল তেজ দিয়াৰ নামত দালালি শেখ নামৰ এজন লোকে চলাই আহিছিল এই দালালি ৰোগী আত্মীয়ৰ পৰা 10,000 টকা বিচাৰিছিল শেখ নামৰ লোকজনে চক্ৰৰ জৰিয়তে আন কেইবাজনো লোক গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা নলবাৰী এছ চি আৰ কাৰ্যালয় দুৰ্বৃত্তৰ গুণ্ডা গুৰিটোৱাৰ বাহাত প্ৰতিক্ৰিয়া কাৰ্যালয় লণ্ডভণ্ড কৰাৰ লগতে বাহিৰলৈ দলিয়ালে সংগঠনটোৰ নথি পত্ৰ এছ চি আইয়ে দীৰ্ঘদিনীয়া নলবাৰী শ্বহীদ মুকুন্দ কাকতি অসমৰ চিকিৎসালয়ৰ পূৰ্বৰ মৰ্যাদা ঘূৰাই দিয়াৰ দাবী অব্যাহত ৰাখিছিল নতুন ৰূপত চিকিৎসালয়খনৰ উদ্বোধনৰ দিনা এছ চি আইৰ কাৰ্যালয়ৰ সন্ত্ৰাস দুৰ্বৃত্তৰ বোকাজানত 10 কোটি টকাৰ হেৰইন জব্দ এখন বাহনৰ পৰা জব্দ হেৰইনখিনি 130 টাকৰ প্লাষ্টিকৰ বাকচত লুকুৱাই আনিছিল হেৰইনখিনি মণিপুৰৰ পৰা গুৱাহাটীলৈ সৰবৰাহ কৰিছিল হেৰইনখিনি হেৰইনসহ আটক দুটাকৈ সৰবৰাহ কৰি ঘোষলৈ পুনৰ গ্ৰেপ্তাৰ চৰকাৰী কৰ্মচাৰী দুধনুৰ মহকুমা কৃষি বিষয়া কাৰ্যালয় দুনী তিনিবাৰ শাখাৰ অভিযান উৎকোষ্টৰ গ্ৰেপ্তাৰ উচ্চ বৰ্গৰ সহায়ক অশোক ৰাভা দুধনুৰ মহকুমা কৃষি বিষয়া কাৰ্যালয়ৰ উচ্চ বৰ্গৰ সহায়ক ৰাভা ডিমা হাছা ছাত্ৰ পৰিষদৰ নিৰ্বাচনক কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰিছে পাহাৰৰ ৰাজনীতি সমষ্টিয়ে সমষ্টি বিজেপি দলৰ মাজত পৰিলক্ষিত হৈছে টিকট কেন্দ্ৰ চুজ পৰিষদৰ 28 সমষ্টিৰ 26টাতে খুদ বিজেপিৰ মাজতে আৰম্ভ হৈছে বিসম্বাদ চেলেং চানক অপমান কৰা বদৰুদ্দিন আজমলক চতিয়াৰ বিধায়কত মহাজৰিকাৰ পাত্ৰত বদৰুদ্দিন আজমলক অসমীয়াৰ শত্ৰু বুলি হুংকাৰ চতিয়াৰ বিধায়কগৰাকীৰ হাজৰিকাৰ মতে চেলেং দলীয়া অসমীয়া জাতিকে নহয় অসমীয়া স্বাভিমানকো অপমান আজমলৰ ৰাস মহোৎসৱক লৈ উখল মাখল উজনি নামনি ৰাজ্যৰ চৌদিশে শ্ৰী শ্ৰী কৃষ্ণৰ ৰাস মহোৎসৱক লৈ ব্যাপক প্ৰস্তুতি ৰহাৰ পৰা গাঁৱৰ ৰাস ফিল্ডতো মুখৰতে হৈ পৰিছে ঢোল তালৰ মধুৰ শব্দই ৰহাৰ 25 নৱেম্বৰৰ পৰা 5 দিনীয়াকৈ অনুষ্ঠিত হ'ব ৰাস মহোৎসৱ শিৱসাগৰ জয়সাগৰ সাংস্কৃতিক কেন্দ্ৰৰ উদ্যোগত অহা 26 আৰু 27 নৱেম্বৰত পৰাগ চলিহা খেলপথাৰত উদযাপন কৰা হ'ব ৰাস মহোৎসৱ এই উপলক্ষে বৃহত্তৰ জয়সাগৰবাসীৰ সহযোগত ব্যাপক প্ৰস্তুতি চলোৱা হৈছে শতাধিক কিশোৰ কিশোৰী তথা যুৱতীয়ে নিতৌ কৰিছে ৰাস ক্ৰীড়াৰ আখৰা প্ৰেমৰ বাবে অৰুণাচলৰ ৰুকচিনত বন্দুক দাৰে ঘপিয়াই হত্যা কৰিছিল শিবু বৈশ্যই ভাগিনীয়েকৰে প্ৰেমৰ সম্পৰ্ক ৰখাৰ বাবে অজয় দাসেৰে সংঘাত হৈছিল শিবুৰ তাৰে পৰিণতিত একেলগে খেতি কৰি থাকোঁতে অজয় গুচিয়া কৰিছিল নামুণ্ড লৈ থানাত উপজি হৈছে শিবু বৈশ্য বিভিন্ন কামৰ পৰা সোণতলী সঞ্চালকৰ ঘটনা যৌতুকৰ বাবে স্বামী পৰিয়ালক স্বীকাৰ হ'লে এগৰাকী কোৱাৰী মহিলাগৰাকীক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ স্বামী নীলচন আলীৰ বিৰুদ্ধে দিগৰীয়াৰ মালয়বাৰীত অঘটন কলং নৈত গা ধুবলৈ গৈ সন্ধানহীন হ'ল বৰঘুলীৰ দেৱেন দাস বুধবাৰ আবেলিৰ পৰা সন্ধানহীন হৈ থকা লোকজনক উদ্ধাৰ কৰিবলৈ অব্যাহত আছে আৰক্ষী আৰু এছ ডি আৰ এফ এন ডি আৰ এফৰ অভিযান গোৱাৰ বিভিন্ন প্ৰান্তৰ কৃষকৰ দুৰৱস্থা পকা ধান পথাৰত কাটিবলৈ গৈ মূৰা কপালে হাত দিছে কৃষকে বহু কষ্টৰে কৰা খেতিডৰাৰ এনে অৱস্থা নেকি গোৱাৰ কতো কিছুকত কৃষক ৰাইজে পথাৰতে চকুলো জোকাৰ বাহিৰে উপায় নোহোৱা হৈছে কৃষকৰ কোনোৱালী সপোন তছনছ হ'ল কেইবা মাহজোৰা হাড় বগা শ্ৰম কৰি কৰা ধান খেতি এতিয়া এফালৰ পৰা দুঘিলং কৰিছে অচিন পোকে কোনোৱালী পথাৰত পোকৰ উপদ্ৰৱত চকুলো দুখিছে চহা কৃষকে গৃহত লক্ষ্মী গাদৰাৰ সময়তে এবিধ পোকে কৃষকৰ কোনোৱালী সপোন তছনছ কৰিছে গোৱালপাৰা জিলাত বন্যশস্যৰ সমান হোৱালৈ সন্ত্ৰাস চলাইছে এইবাৰ সুৰ পোকে দুইখনৰ কেইবাখনো ধাননি পথাৰত সুৰ পোকৰ আক্ৰমণ কাটিমহীয়া পথাৰত সুৰ পোকৰ আক্ৰমণে আতংকিত কৰি তুলিছে কৃষক ৰাইজক ধানৰ লেচেৰি কটা পোকে তহিলং কৰিছে ধাননি পথাৰ কৃষকৰ মাজত হাহাকাৰ সৃষ্টি হৈছে গোঁসাইগাঁও মহকুমাৰ হাৰাফুটা মাটিয়াজুৰি ভাওলাগুৰি সাপকাটা আদি অঞ্চলত ধানৰ লেচেৰি কটা পোকে লেচেৰি কাটি তহিলং কৰিছে কেইবা সহস্ৰাধিক বিঘা ধান নলবাৰী ধাননি পথাৰতো সুৰ পোকৰ তাণ্ডৱ এফালৰ পৰা পকা ধানৰ লেচেৰি কাটি তহিলং কৰিছে সুৰ পোকে ধাননি ডৰাত
খুরপুকার উপদ্রবত রাহি মধুসূদন দেখিছে ওকে কলিয়াপৰৰ ঠায়ে ঠায়ে খুরপুকার উপদ্রব কৃষি পথাৰ খুরপুকার উপদ্রবে এতিয়া চিন্তাত পেলাইছে কৃষকসকলক ধান পকাৰ সময়তে কীটনাশক ঔষধৰ স্প্ৰে কৰিবলৈ ভয় খাইছে কৃষকে শিৱসাগৰ ঐতিহাসিক দিশামুখত গড়া খহনীয়াৰ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে খহনীয়াৰ উটি গল পাৰ্কো পাই জিঅ' চিডৰ লগতে চোলাৰ ফেঞ্চিং প্ৰকল্প প্ৰতিদিনে বৰ লুইটা খহাই নিছে প্ৰায় দুই কিলোমিটাৰ দৈৰ্ঘৰ অঞ্চল জলসম্পদ বিভাগ আৰু জনপ্ৰতিনিধিৰ নিৰৱতাত স্থগিত হৈ পৰিছে ভাৰতৰ প্ৰবঞ্চিত ৰাছিয়াৰ পৰ্যটক আলেকজেণ্ডাৰ নামৰ পৰ্যটকগৰাকীক প্ৰবঞ্চনা কৰা আশিষ শৰ্মাক বিচাৰি ডিব্ৰুগড় পালেহি কলকাতা আৰক্ষী কলকাতা আৰু গুৱাহাটীত আশিষ শৰ্মাক নাপায় ডিব্ৰুগড় পালেহি পুৰুৱাৰ মানে গৰকা খেতি ধান খেতিত এফালে বনৰীয়া মহৰ উপদ্ৰৱ আনফালে খুৰপোকৰ ট্ৰাক বনৰীয়া মহে পকা ধান গচকি তহিলং কৰাৰ বিপৰীতে খুৰপোকে এফালৰ পৰা নষ্ট কৰি গৈছে ধানৰ কি মহ আৰু খুৰপোকৰ পৰা ৰক্ষা কৰাৰ কোনো ব্যৱস্থা লোৱা নাই কৃষি বিভাগে কাজিৰঙাৰ কহৰা দনাঞ্চললৈ ওলাই আহিছে বন্য হাতী কাৰ্বি পাহাৰৰ পৰা নামনিলৈ খাদ্য সন্ধানত অহা হাতীটোৱে আশ্ৰয় লৈছে সেই বিদ্যালয়ৰ শংকৰদেৱ শিশু নিকেতনৰ সমীপত হাতীৰ বাবে বৃহস্পতিবাৰে ব্যাহত হ'ল বিদ্যালয়ৰ পাঠদান মৰিয়নিৰ চৌকাত বন্য হাতীৰ কাণ্ডৱ নিশা হলেই হুলুঙা পাৰ গিবন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা জাক জাক বন্য হাতী ঢলে সন্ত্ৰাস চলাই আহিছে অঞ্চলটোত বুধবাৰে নিশা মৰিয়নিৰ চৌকটা চাহ বাগিচাৰ 15 ঘৰ লণ্ডভণ্ড কৰিছে হাতীৰ জাক গোলাঘাটৰ মৰঙী মৌজাত অধিক ভয়াৱহ ৰূপ লৈছে হাতী মানুহৰ সংঘাতে চাহ বাগিচাত কাম কৰি থকা শ্ৰমিকলৈ চোঁচা বন্য হাতী প্ৰায় 80ৰ পৰা 90টা হাতীৰ এটা বৃহৎ জাকে খেতিপথাৰৰ চাহ বাগিচা গাঁৱৰ মাজত দৈনিক চলাইছে ৰঙাপৰা নিশা হোৱাৰ লগে লগে বন্য হাতী চলাইছে সন্ত্ৰাস পকিবলৈ ধৰা ধাননি পথাৰত বন্য হাতী জাকে খাই গচকি তহিলং কৰাত মূৰা কপালে হাত দিছে কৃষক ৰাইজে নিশা হোৱাৰ লগে লগে বন্য হাতী জাক নামি পৰে পকিবলৈ ধৰা ধাননি পথাৰত কৰিমগঞ্জৰ মৰণ ফাণ্ডত পৰিণত হৈছে ৰাষ্ট্ৰীয় ঘাইপথ চিকাৰী প্ৰতিষ্ঠানৰ হেমাহিৰ বাবে 37 নং ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হৈছে প্ৰকাণ্ড ঘাটৰ আৰু নিৰ্মাণ কৰা প্ৰতিষ্ঠানৰ গাফিলতিৰ সংহিত হৈছে কেইবাটাও দুৰ্ঘটনা মৃত্যু হৈছে কেইবাজনো লোকৰ মণিপুৰত আৰক্ষী আৰু বন বিভাগে উৎখাত কৰিছে আফু গছৰ বিশাল খেতিপথাৰ যৌথ অভিযানকাৰী দলে নষ্ট কৰিছে 16 হেক্টৰ আফু গছৰ খেতি উখৰুল জিলাৰ চেমফুং পাহাৰত চলিল এই উচ্চেদ অভিযান বিমান পৰিবহণ পৰ্যটন আৰু হোটেল ব্যৱস্থাপনাত স্থানীয় যুৱক যুৱতীক নিয়োজিত কৰিবলৈ গোঁসাইগাঁও মহকুমাৰ শ্ৰীৰামপুৰত স্থাপন কৰা হৈছে বৃত্তিমূলক প্ৰতিষ্ঠান মুনমুন সিং চৌধুৰীৰ পৰিচালনাত গঢ়ি উঠিছে কানেকশ্যন পইণ্ট একাডেমী নামৰ প্ৰতিষ্ঠান ইতিমধ্যে 42গৰাকী যুৱক যুৱতীয়ে প্ৰশিক্ষণ লৈ আছে প্ৰতিষ্ঠান ভাৰত ভূটান সীমান্তত দুগ্ধ উৎপাদনেৰে এজন যুৱকৰ শ্বেত বিপ্লৱ ভাৰত ভূটান সীমান্তৰ চামৰাঙত 1 কোটি টকা বিনিয়োগেৰে উন্নত প্ৰজাতিৰ গৰু ফাৰ্ম খুলিছে ৰামলাল মাহাতোৱে মুঠ 150টা গৰুৰে বিশাল পৰিকল্পনা ৰূপায়িত কৰাৰ দিশে আগবাঢ়িছে ৰামলাল উত্তৰ কামৰূপ জিলাৰ অগ্ৰণী শিক্ষা উচ্চ শিক্ষাৰ অনুষ্ঠান হ'ল পূব কামৰূপ মহাবিদ্যালয় 1972 চনত স্থাপিত মহাবিদ্যালয়খনে এইবেলি সোণালী জয়ন্তী বৰ্ষ অতিক্ৰম কৰিছে উল্লেখযোগ্য যে অহা 17-18 আৰু 19 নৱেম্বৰ সোণালী জয়ন্তীৰ সামৰণি অনুষ্ঠান বাহেৰে সপোন ৰচা ওদালগুৰিৰ এগৰাকী ব্যক্তি সোণাজুলিৰ টংকেশ্বৰ শৰ্মা নামৰ লোকজনে প্ৰায় 40 বছৰ ধৰি জড়িত হৈ আছে বাঁহ শিল্পৰ সৈতে জাপি পলুৰ লগতে মহিলাৰ ব্যৱহৃত সামগ্ৰী তৈয়াৰ কৰি চৰ্চিত হৈছে গোৰ্খা জনগোষ্ঠীৰ লোকসকলৰ পৰম্পৰাগত কৃষিভিত্তিক সাংস্কৃতিক তথা জাতীয় উৎসৱ তিহাৰ বৰচলা বিধানসভা সমষ্টিৰ বিধায়ক গণেশ কুমাৰ লিম্বুৰ বাসগৃহত অনুষ্ঠিত হৈছে তিহাৰ উৎসৱ গোৰ্খা জনগোষ্ঠীৰ যুৱক যুৱতী আয়তীসকলৰ ডিউচী বৈলী নৃত্যৰে মুখৰিত হৈ পৰিছে বিধায়কৰ বাসগৃহ শীতৰ আগমনৰ লগে লগে পৰিভ্ৰমী চৰাইৰে ভৰি পৰিছে আগিয়াৰ সমীপৰ উৰ্পদ বিল উৰ্পদ বিলৰ নান্দনিক দৃশ্য এতিয়া হাত বাউলি মাতিছে পৰ্যটকক সংৰক্ষিত অভয়াৰণ্য হিচাপে চৰকাৰে ঘোষণা কৰাৰ পিছতে প্ৰতিদিনে শ শ পৰ্যটকৰ আগমন ঘটিছে বিলখনলৈ মাজি ধৰি উত্তৰাখণ্ডৰ টানেলত আৱদ্ধ অসমৰ 2 শ্ৰমিকৰ লগতে 40 শ্ৰমিকৰ উদ্ধাৰৰ বাবে থাইলেণ্ডৰ পৰা অনা হ'ব বিশেষজ্ঞ বায়ুসেনাৰ সহযোগত NDRF SDRFৰ অভিযান অব্যাহত প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ শ্ৰমিকৰ পৰিয়ালৰ মহানগৰীৰ লালমাটিস্থিত ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনাৰশ্বিপ ক্ৰেথাগৰ স্কিল ডেভেলপমেণ্ট আৰু এণ্টাৰপ্ৰেনাৰশ্বিপৰ যুটীয়া প্ৰশিক্ষণ অনুষ্ঠান 17 ছেপ্টেম্বৰৰ পৰা মুকলি হোৱা PM বিশ্বকৰ্মা স্কীমৰ অধীনত এই প্ৰশিক্ষণ অনুষ্ঠান পুনৰ বিকল হ'ল কাজিৰঙাৰ এনিমেল কৰিডৰ স্থাপন কৰা চেন্সৰ কেমেৰা যোৱা 3 নৱেম্বৰৰ পৰা নিষ্ক্ৰিয় কেমেৰা আৰু স্পীড চেন্সৰ উল্লেখযোগ্য যে প্ৰাণী বন্যপ্ৰাণীৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি কাজিৰঙাৰ 6টাকৈ এনিমেল কৰিডৰ স্থাপন কৰা হৈছিল অত্যাধুনিক চেন্সৰ কেমেৰা নৱকাৰ বেলিয়গুৰিৰ বৃহৎ সজাগতা সভাত বিধায়ক জ্যোতি গোস্বামী ড্ৰাগছ মদ গাঞ্জা বাল্যবিবাহ আৰু বহু বিবাহৰ বিৰুদ্ধে অনুষ্ঠিত হোৱা সজাগতা সভাত অংশগ্ৰহণ বিধায়কগৰাকীয়ে সদৌ অসম গাড়ী চালক সন্থাৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে সজাগতা সভাত
ভয়ঙ্কৰ শিশু পকেট মাৰ ধৰা পৰাৰ পিছতে আতংকিত হৈ পৰিছে গুৱাহাটী বাকী গুৱাহাটীৰ লগতে এতিয়া উত্তৰ গুৱাহাটীতো পিকপিটে ফুৰিছে এনে বহুত শিশু সিন্দুৰ বেশত এনে কিশোৰী যুৱতীয়ে এতিয়া উত্তৰ গুৱাহাটীত উৰিছে প্ৰবঞ্চনাৰ জাল স্থানীয় লোকে দুই কিশোৰীক ফেৰী ঘাটৰ পৰা উদ্ধাৰ কৰিছে আমচাং অভয়াৰণ্যত চলিছে বনাঞ্চল ধ্বংসৰ অঘোষিত প্ৰতিযোগিতা ৰিজৰ্ট নিৰ্মাণৰ নামত চন্দ্ৰপুৰৰ পানবাৰীত চলিছে বনাঞ্চল ধ্বংসৰ প্ৰতিযোগিতা পানবাৰীস্থিত পি আৰ পি ভেলি নামৰ ৰিজৰ্ট নিৰ্মাণৰ নামত আমচাং অভয়াৰণ্যৰ ভিতৰত চলিছে বন ধ্বংসৰ প্ৰতিযোগিতা হাত শিঙিমাৰীৰ ফুলেৰ চৰত এডোখৰ মাটিক লৈ প্ৰচণ্ড কাজিয়া দুই ফৌজৰ মাজত পুৰুষ মহিলাই হাতে হাতে লাঠি দাহ লৈ আক্ৰমণ কৰিছে এটা পক্ষ আনটো পক্ষক খৰুৱা বান্ধা আৰক্ষী চকীত ৰিয়াজুল হকে বাৰজনৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ বোকাজনৰ 6 কোটি টকাৰ মৰফিনসহ আটক কৰা হৈছে দুই সৰবৰাহকাৰী খাকৰা জানস্থিত নিয়মীয়া নাকা তালাচী জব্দ কৰিছে মৰফিনখিনি আটকাধীন সৰবৰাহী দুটা ক্ৰমে ডিমাপুৰৰ অকুম সিঞ্জ আৰু খটখটিৰ অংগ সিং বাক্সাত কেইগৰাকীমান যুৱকৰ প্ৰশংসনীয় পদক্ষেপ দীপাৱলীত ব্যৱহাৰ কৰা কলগছ যোগান ধৰিছে বনৰীয়া হাতীক বাক্সা জিলা ভাৰত ভূটান সীমান্তত অব্যাহত আছে হাতী মানুহৰ 20 বছৰৰ পিছত আকাশৰ আশাৰ ৰেঙনি দেখিছে ৰহাৰ গছপাৰাৰ এটা বৃহৎ অঞ্চলৰ খেতিয়কে অঞ্চলটোৰ একমাত্ৰ তথা গুৰুত্বপূৰ্ণ অঞ্চল সিঞ্চন আঁচনিখন সুচল কৰাৰ বাবে পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে 2 কোটি 10 লাখ টকা ব্যয়েৰে পুনৰ স্থাপন কৰা হ'ব জলসিঞ্চন আঁচনিখন বিশেষভাৱে সক্ষম নলবাৰীৰ অস্মিতা বৰ্মনৰ সাফল্য ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহৰ ৰাজ্যিক সমাৰোহত ৰাষ্ট্ৰীয় পৰ্যায়লৈ নিৰ্বাচিত হৈছে অস্মিতা শাৰীৰিক বাধাগ্ৰস্ততা যেন সফলতাৰ ক্ষেত্ৰত বাধা হ'ব নোৱাৰে তাকে প্ৰমাণ কৰি দেখুৱালে নলবাৰীৰ পাইকাৰ কুচিৰ অস্মিতা বৰ্মনে কৰিমগঞ্জৰ বাৰৈগ্ৰামত সাম্প্ৰদায়িক সম্প্ৰীতিৰ নিদৰ্শন বৃদ্ধাশ্ৰমত মৃত্যু হোৱা হিন্দু বৃদ্ধৰ শেষ যাত্ৰাৰ অংশ ল'লে মুছলমান যুৱকে মৃতদেহ লৈ যোৱা সময় হৰিবল ধ্বনিও দিলে মুছলমান যুৱকে শীতাৱিছে গুৱাহাটী মহানগৰীৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননীৰ পিছতে গুৱাহাটী মহানগৰীৰ পাতলীয়া বৰষুণ বৰষুণৰ পিছতে শীতৰ প্ৰকোপত পৰিছে গুৱাহাটী মহানগৰীবাসীসকল ৰাম মন্দিৰ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লৈ এতিয়া প্ৰতিক্ৰিয়া ৰাম মন্দিৰ নিৰ্মাণ ন্যাসৰ কাৰ্যকৰী সভাপতি দৌৰাম বিলাস বাইদান্তি মহাৰাজৰ 2024 চনত পুনৰ মোদীৰ নেতৃত্বতে চৰকাৰ গঠন হ'ব বুলি ভৱিষ্যৎবাণী কৰিছে প্ৰাক্তন সাংসদগৰাকীয়ে ৰাম মন্দিৰ নিৰ্মাণক লৈ সুখী দৌৰাম বিলাস বিদান্তি মহাৰাজৰ হামাছ ইজৰাইল যুদ্ধৰ প্ৰভাৱ পৰিছে ৰাজ্যৰ চাহ উদ্যোগত বিদেশৰ ৰপ্তানি হ্ৰাস পাইছে চাহৰ বৰষুণৰ পৰিমাণ হ্ৰাস পোৱাৰ বাবেও চিন্তিত হৈ পৰিছে ক্ষুদ্ৰ চাহ খেতিয়কসকল হোজাৰ মোৰেল পুলচিঙৰ ঘটনাক লৈ অব্যাহত চলচল হোজাৰ থানালৈ স্থানান্তৰ কুচুৱা থানাৰ গোচৰ এজাহাৰত উল্লেখ কৰিছে প্ৰায় 21 জন অভিযুক্তৰ নাম 495 অভিযুক্ত নম্বৰত ৰুজু হৈছে গোচৰ মঙলবাৰে নিশা হোজাৰ পূব ধনীৰাম পথাৰ গাঁৱত সংঘটিত হৈছে মোৰেল পুলচিঙৰ ঘটনা যতীন ৰোগত আক্ৰান্ত বৰমা থানাৰ অন্তৰ্গত মুখখুলি গাঁৱৰ আনন্দ ৰামচিয়াৰী আৰু কুচুমী ৰামচিয়াৰীৰ একমাত্ৰ কন্যা ইলিছা ৰামচিয়াৰী জীৱনৰ অৰ্থ বুজি নোপোৱা ইলিছা এতিয়া আক্ৰান্ত জটিল ৰোগত ইলিছাৰ জীৱনলৈ নামি অহা দুঃসংবাদে সান্ধান কৰি পেলালে পৰিয়ালটি লাগে সুহৃদজনৰ সহায় আৰু ইয়াৰ লগতে সামৰিছোঁ দ্ৰুত সংবাদ নমস্কাৰ।